হয়, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ বকতা কুটুহাগুৰিত, আৰু কুটুহাগুৰি গাঁৱৰ দেচাই দিহিঙীয়া নামৰ যিজন ব্যক্তি, সেই ব্যক্তিজনৰ বাসগৃহ বানত ক্ষতিগ্ৰস্ত হৈছে। দেখিছে আপোনালোকে, প্ৰায় এমাহ দিন ধৰি এই বাসগৃহটো বানৰ কবলত পৰি আছে। বিগত সময়তো আমি এই বাতৰি প্ৰচাৰ কৰিছিলোঁ। বানপানীৰ কিছু কম হৈছে যদিও এই পৰিয়ালটোৰ কিন্তু দুখ দুৰ্শা কম হোৱা নাই। দেখিছে আপোনালোকে, তেওঁলোকে বানৰ ফলত তেওঁলোকৰ যি বাসগৃহ আছিল, বাসগৃহৰ প্ৰায়সমূহ সামগ্ৰী মানে উটুৱাই লৈ গৈছে। তেওঁলোকৰ যিসমূহ কাঁহী বাতি আছিল, চৌকেৰাহী আছিল, প্ৰায়সমূহ সামগ্ৰী তেওঁলোকে বিচাৰি পোৱা নাই বুলি জানিবলৈ দিছে। আৰু ইয়াৰ লগতে তেওঁৰ পৰিয়ালত 4জন সদস্যৰ যিটো পৰিয়াল, সেই পৰিয়ালৰ এজন সদস্য, তেওঁ এজন পুত্ৰ সন্তান অসুস্থ, আৰু সেই অসুস্থ পুত্ৰ সন্তান বৰ্তমান এই পানীৰ মাজতে আছে। দেখিছে মাত্ৰ তেওঁলোকৰ যি খোৱা বিচনা, সেই বিচনাখন পানীৰ পৰা ওপৰত আছে, বাকী সকলো সামগ্ৰী পানীৰ তলত। আৰু বহু কাপোৰ কানি, যিহেতু ঠাণ্ডা দিনত যিসমূহ লেপ কম্বল আদি লয়, সেই কম্বলসমূহো পানীত ডুব গৈছে, যাৰ বহু কাপোৰ তেওঁলোকে বিচাৰি পোৱা নাই বুলি কৈছে। আৰু বানৰ যি বানপানী হৈছিল, সেই বানপানীৰ ফলত তেওঁলোকে এই ঘৰ ত্যাগ কৰি আন স্থানত আশ্ৰয় ল'ব লগা হৈছিল, যদিও পুনৰ ঘৰলৈ আহিছিল। আৰু কালিৰ পৰা পুনৰ পানী বৃদ্ধি হৈছে, যাৰ ফলত পুনৰ তেওঁলোকৰ অৱস্থা সংকটজনক হৈ পৰিছে। দেখিছে আপোনালোকে, তেওঁলোকে যিসমূহ সামগ্ৰী তেওঁলোকৰ ঘৰখন চলিবৰ বাবে তেওঁলোকে ব্যৱহাৰ কৰিছিল, সেই প্ৰায়সমূহ সামগ্ৰী তেওঁলোকৰ পানীৰ তলত ডুব গৈছে। এই পৰিয়ালটোৱে আচলতে বহু বিপদৰ সন্মুখীন হৈছে। তেওঁলোকে যিসমূহ ধান আছিলে খাবৰ বাবে, যিখিনি ধান সংৰক্ষণ কৰি ৰাখিছিল, সেই ধানখিনিও কিন্তু পানীত ডুব গৈ গজালি মেলিছে। আৰু আমি পৰিয়ালটোৰ কাষলৈ যাম, আৰু তেওঁলোকৰ পৰা জানিম তেওঁলোকে আচলতে কেতিয়াৰ পৰা এই বাসগৃহটোত পানী হৈছে আৰু কি কি সমস্যাৰ সন্মুখীন হৈছে। এইটো আজি এমাহে হ'ল, মানে প্ৰথম আমাৰ ইয়াতে প্ৰথম হৈছিলে পানীত। এই জান আছে, জানটো বুঢ়ে আৰু এই ঘৰটো বুঢ়ে, ঘৰটো সেই সময়তে আমি বনোৱা বনাইছিলোঁ, সমগ্ৰ কৰি দিছিলে, কিন্তু মানে আধাখৰীয়া হৈ গ'ল পানী। সিদিনা ভাবোঁ তেওঁ ফোন কৰে ঘৰ বনাব লাগে, আমি মানে হ'ব এতিয়া পানী ঘৰ বুৰি আছে, আমি কেলৈ আমি বনাব পৰা সামগ্ৰী এতিয়া মানে কি হ'ল, ধানটো গ'ল, কাপোৰ কানি গ'ল, বাচন বৰ্তন অলপ গ'ল, টিং চিং গোটেই সেই, আৰু কিতাপ পত্ৰবিলাক ল'ৰা নিভাগৰ স্কুল যোৱা কাপোৰ কানিবোৰ চব বহুত গুচি গ'ল। এতিয়া ল'ৰাটো ৰাখিবলৈকে দিগদাৰ হৈছে, এতিয়া 20 দিন বাহিৰত ৰাখিলোঁ, বাহিৰৰ পৰা আনি এতিয়া ঘৰত আনিছোঁ, আনি এতিয়া 3 নিশা 4 নিশা হৈছে, বা 2 দিনে 3 দিন হৈছে তেনেকুৱা। এতিয়া বিচনা এটা এনেই দিছিলোঁ, দিওঁতে এতিয়া মানে কি বুম বুম হৈ গৈছে, আকৌ পানীত বাঢ়ি গৈছে।